ইবনে কাছৰত উদ্ধাৰ হৈছে বিৰল প্ৰজাতিৰ প্ৰাণী জব্দ হৈছে এই প্ৰাণীসমূহ কোৰ পৰা আহিছে তাক লৈ ৰহস্য উদ্ধাৰ হৈছে সাতটাকৈ স্পাইডাৰ বান্দৰ আমি ভিজুৱেল আপোনালোকক দেখুৱাম স্পাইডাৰ বান্দৰ কি লগতে উদ্ধাৰ হৈছে দুটাকৈ লেমুৰ পিঞ্জৰাবদ্ধ অৱস্থাত উদ্ধাৰ হৈছে এই জন্তুকেইটা ধলাইৰ দেৱীপুৰ এলেকাত উদ্ধাৰ হৈছে এইকেইটা জন্তু কোনো সৰ্বৰাকাৰীয়ে আৰক্ষীৰ জালত পৰাৰ ভয়ত দেৱীপুৰ এলেকাৰ এক পৰিত্যক্ত স্থানত পিঞ্জৰাবদ্ধ জন্তুকেইটাক পেলাই থৈ পলায়ন কৰিছিল আৰু এই সন্দেহ ব্যক্ত কৰিছে আৰক্ষীয়ে কাছাৰ আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিছে বিৰল প্ৰজাতিৰ এই জন্তুকেইটা আৰু জানিব পৰা মতে স্পাইডাৰ মাংকি আৰু লেমুৰ সাধাৰণতে পোৱা যায় কলম্বিয়াত তাৰ পৰা ইণ্ডোনেছিয়া ম্যানমাৰ আদি দেশলৈ গোপনে সৰবৰাহ হয় এই জন্তু গতিকে এই জন্তুসমূহৰ কি ধৰণৰ এখন চোৰাং বজাৰ চলি আছে সেই কথা অনুমান কৰিব পাৰি আজি জব্দ হোৱা এই প্ৰাণীকেইটাৰ পৰা ম্যানমাৰৰ পৰা কোনো সৰবৰাহকাৰীয়ে এই জন্তুকেইটা সৰবৰাহ কৰা বুলি প্ৰাথমিকভাৱে ধাৰণা কৰা হৈছিল আৰু অসমত অব্যাহত দুষ্প্ৰাপ্য প্ৰাণীৰ অবৈধ সৰবৰাহৰ কথাকে যেন পুনৰবাৰ প্ৰতিপন্ন কৰিছে গতিকে কলম্বিয়াৰ পৰা এই ধৰণৰ দুষ্প্ৰাপ্য প্ৰাণী যিধৰণে সংগ্ৰহ কৰা হৈছে একেধৰণে অসমত থকা আপুৰুগীয়া প্ৰাণীসমূহ এই ধৰণে স্মাগলিং বা এই ধৰণে চোৰাংকৈ সৰবৰাহ কৰি থকা হৈছে নেকি আজি পুনৰবাৰ প্ৰশ্ন উত্থাপিত হৈছে আৰক্ষীৰ ভাষ্য দেখুৱাব বিচাৰিছোঁ যোৱা নিশা এটা বিশেষ অভিযান চলাই অসম আৰু মিজোৰামৰ যিটো সীমামূৰীয়া অঞ্চল আছে তাৰ চাৰ্ফাই ৰোডত আমি এই যিখিনি দুৰ্লভ বন্যপ্ৰাণী আমি তাৰ পৰা আমি উদ্ধাৰ কৰিছোঁ আৰু ইয়াৰ ভিতৰত আছে এটা ৰেড ফেচড স্পাইডাৰ মংকি এইবিলাক আমাৰ ইয়াত পোৱা নাযায় আৰু সাতটা আমি পাইছোঁ ৰেড ফেচ স্পাইডাৰ মংকি আৰু লেমুৰ দুটা আমি পাইছোঁ আৰু আমাৰ সৈতে যি বন বিভাগৰ লোক আছে শীৰ্ষ বিষয়া আছে আমাৰ শিৱ কুমাৰ ছাৰ আছে চি চি এফ তেখেতে এই আইডেণ্টিফাই কৰিছে যে এই বস্তুবিলাক আমাৰ ইয়াত নহয় কলম্বিয়াত পায় মাডাগাস্কাৰত পায় আৰু তাৰপাছতে আপোনাৰ এইটো লেটিন আমেৰিকাত পায় তেনে সেনেকুৱা দুৰ্লভ কিছুমান বন্যপ্ৰাণী অবৈধ সৰবৰাহ কৰিবলৈ তেওঁলোকে ইয়াৰ পৰা চেষ্টা কৰিছিলে আৰু আমি প্ৰাৰম্ভিক পৰ্যায়ত যি তদন্ত আমি পাইছোঁ তাৰ পৰা আমি গম পাইছোঁ যে এই যি বিৰল প্ৰজাতিৰ বন্যপ্ৰাণী এইবিলাকক ইণ্ডোনেছিয়াৰ জৰিয়তে আৰু তাৰ লগতে ম্যানমাৰ আৰু ম্যানমাৰৰ পৰা চাইফাই ডিষ্ট্ৰিক্ট হৈ এইবিলাক অবৈধভাৱে সৰবৰাহ কৰিবলৈ চেষ্টা কৰিছিল তো আমি ইয়াত লক্ষ্য ৰাখিছোঁ আৰু এই ধৰণে যিটো পথ সেই সম্পৰ্কে ইতিমধ্যে আৰক্ষীয়ে স্পষ্ট কৰিছে যে কি ধৰণৰ বহিৰাষ্ট্ৰৰ পৰা অসমৰ এটা সংযোগ আছে বিশেষকৈ বৰাক উপত্যকাৰ জৰিয়তে কি ধৰণে এটা কৰিডৰ হিচাপে বাছি লৈ সৰবৰাহকাৰীয়ে সৰবৰাহ কৰি আছে অবৈধভাৱে চোৰাং সৰবৰাহ কৰি আছে সেই কথা স্পষ্ট হৈ পৰিছে